Gaurav Gogoi to all India level at a অসমত আৰু দায়িত্ব পাব লাগিছিল নিশ্চয়ক মই ভাবো যে গৌৰৱ গগৈক দায়িত্ব আৰু অকমান দিয়া হলে সভাপতি দিলো বেয়া নাছিলে সভাপতি মই হেতু কথা এটা কব খোজানে কিন্তু মই অন্তৰপা ভাবো যে গৌৰৱ ভূপেন বৰাক মই বেয়া নাপাও কিন্তু গৌৰৱ গগৈ সভাপতি দিলে কংগ্ৰেছটো আৰু উত্থান হ'ব হ'ব আপুনি কবিতা আবৃত্তি কৰে ভাল পায় মানে ভাল পাও আবৃত্তি কৰো বুলি ক'লে খুব এটা ভাল কিন্তু এনেকুৱা মই যে অলপ ক'লো যে আমি এনেকুৱা অকণমান বহি ভাল পাওঁ শুনিবলৈ মন নকৰিলেও মোৰ কথাটো শুনাচোন বুলি কৈ মই জোৰজবস্কে শুনাওঁ কিবা কিবি আগতেতো ভাওনাৰ অকণমান বচন মনত আছিলে নাই এতিয়া নাই এতিয়া নাই নাই এতিয়া একদম নাই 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 একদমেই নাই এতিয়া মই কবিতা এটা আবৃত্তি কৰি শুনাব পাৰোঁ সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ কবি প্ৰণৱ কুমাৰ বৰ্মন তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া পাণবজাৰলৈ নাযাবা সন্ধিয়া সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ কিমান অশান্ত বতাহ দীক্ষান্তৰ কামনা সাগৰিকা তুমিতো জানাই মই প্ৰেমিক চৰাই তোমাৰ অভিমানৰ পুখুৰী সিঁচি মই লৈ আহিম দৰিকণা মোৰ একুৰিয়ামত নাচিবহি মই দৰিকণা ধৰিবলৈ বৰশী নাপাওঁ তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ তুমি কি ভাল পোৱা গৰমত চিত্ৰা মিৰিণ্ডা নে পেপচি থামচাপ আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ ঘোলা পানীত কলেৰা খাই যৌৱনপ্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ তুমি কি ভাল পোৱা মেডনা নে মাইকেল জেকচন মোক বধিৰ কৰি পেলোৱা সাগৰিকা সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰোঁ আশীৰ দশকৰ মাজৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাটৰ সংজ্ঞা আইসকলক সোধা তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল অন্ধকাৰক চোলাৰ জেপত যেতিয়া লৈ ফুৰোঁ হৃদয়ৰ ৰঙৰ এটি খাম বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা তুমি চিচিফাছৰ সাধু শুনিছানে স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলী মূৰটোলৈ উভতে শিক্ষক বাইৰণ টিভিত মৰে খেতিয়ক কিডছ উতনা শৈলী নিৰ্দিষ্ট হয় মহানগৰীত মৌন বুদ্ধ মৃত ঈশ্বৰ কৃষবিদ্ধ যীশু তুমি হিকমতত কেতিয়াবা হাত দুখন খুজিছানে লৰকাক নেৰুদাক খাবা খোৱা মোৰ হৃদয়ৰ ৰচিয়া ৰাছিয়াৰ ভটকা খাই জানোচা হাঁহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায় মই ধূমপান কৰোঁ ই মোৰ নিচা তুমি এটা গানৰ চিগাৰেট লগ পালে মোৰ দেউতাক সুধিবা তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ সুখনৰ ভৰত তেওঁ এজন কোজা মানুহ সাগৰিকা দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্তজপা চিঙি জালুকবাৰী নাইবা গৃহিণী দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান অ নতুন দিনৰ আং চাং চুকি দি যাবা মোৰ কলমত তেজৰ চিয়াঁহী বাৰুদৰ আখৰেৰে লিখিম তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো